বিজেপি নেতাৰ দ্বাৰা গু হত্যা লাঠিৰে কোবাই খাৰ গৰু বধ কৰিলে বিজেপি নেতাই বৰাগ উপত্যকাত চাঞ্চল্যকৰ ঘটনা বিশ্বনাথত অভূতপূৰ্ব ঘটনা গু হত্যা বন্ধ কৰিবলৈ গৈ চুৰিকাঘাটৰ সন্মুখীন দুই মহিলা অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত ইয়াকে লৈ উত্তেজনা এয়া শিলচৰৰ এখন আৰক্ষী থানাৰ দৃশ্য এই আৰক্ষী থানাৰ ভিতৰত আছে স্থানীয় এজন বিজেপি নেতা বিজেপি নেতাৰ নাম হৰিশ কুমাৰ ধৰ হৰিশ কুমাৰ বিজেপিৰ ৱাৰ্ড কমিটিৰ নেতা নিশা হৰিশৰ ঘৰত এটা সাৰ গৰু সোমাইছিল খঙত উঠিষ্ঠ হৈ লোহাৰে মৰিয়ালে সাৰ গৰু লগে লগে সাৰ গৰুৰ মৃত্যু ঘটনাটা হৈছে তাৰাৰ তাৰাৰ ঘৰৰ ভিতৰত গিয়া গৰুটা ঢুকছে ঢুকার পরে বাচ্চাটা গোড় একটা পিছিয়ে যে গোড় আছে সামনে একটা গোড় আছে আর গরুটা ভিতরে ঢুকছে তো আর বাচ্চাটা আমার গেছে বাচ্চাটা যাওয়ার পরে বাচ্চাটা ডাকা মারা পর আছে বাচ্চাটা মানে একটু সুট পাইছে সুট হওয়ার পরে তার দুই নম্বর ভাইয়ে এটাকে সাজাইয়া দিছে মানে একটা লাঠিতে সাজাইয়া দিছে আর তার বড় ভাইটা আসিল বাইরে এমন সময় খবর পাই আইসে আইয়াছে রাগ করে গিয়েছে এটা বড় ভাইয়ের নাম কি বড় ভাইয়ের নাম হলো হরিশ কুমার বর কিন্তু কিতা দিয়ে মারছে এটা আমি কিন্তু ফটো আসলাম না আমি দেখছি না পরে যেমন খবর পাইছি দৌড়ে গেছি ভাড়া প্রতিবেশী তো দৌড়ে গেছি গিয়া দেখছি দেখে আসে এটা তারও কইলাম তুই খাস কেন বললে এটা ভুল করছো খুঁজে তারে বুঝিয়ে বুঝিয়ে তারে সরাই সরাইয়ে আনছি আর এরপরে তো তার সরি গেছিল ছোট ভাই গেছিল হরিশ পরে কিতা করে ওই তো বিজেপির লোক ওই দৌড়াদৌড়ি করে আছে ওতটুকু আর কিচ্ছু না এবার এই দৃশ্য চাও এই দৃশ্য বিশ্বনাথৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চলৰ দৃশ্য এয়া এই ঘৰটোৰ গৰাকী আহমেদ আলী আহমেদ আলীয়ে গৰু কাটি আছে এই বিষয়ে জানিব পাৰি তেওঁৰ ঘৰত উপস্থিত হয় কেইবাগৰাকীও হিন্দু মহিলা এই মহিলাই গৰু কটাত বাধা প্ৰদান কৰে লগে লগে আলীয়ে দাৰে কাটে দুই মহিলা দুই মহিলা এতিয়া চিকিৎসাধীন প্ৰথমত মানে হেৰি তাত চাব গৈছিলোঁ যোৱাৰ পাছত একদম পূৰা ইহঁতক দুজনী সোমাই গ'ল তাৰপিছত ইহঁতক কাটি মেলি গিৰাই দিলে পিছত আমি গৈ পেলাই চাইছোঁ উঠাম বুলিকে পিছত ই আমাক ঘাপ মাৰিব ধৰিছে কিয় ঘাপ মাৰিলে এই মানে বস্তুটো যে আমি চাম বুলি সোমাইছোঁ কি বস্তু এই গৰু কাটিছিলে মাংস প্ৰথমৰ পৰা ঘটনাক কেন্দ্ৰ কৰি ইতিমধ্যে সমগ্ৰ অঞ্চলটোত উত্তেজনাই বিৰাজ কৰিছে আৰক্ষী আৰু নিৰাপত্তা বাহিনী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে হয় আজি এই দেৰিং দুই নং দেৰিং পথাৰত আজি যি ঘটনা ঘটি গ'ল এই গৰু মাংসক লৈ আজি ইমান ডাঙৰ এটা ঘটনা হ'ল আমি ভাবোঁ যে আজি এই গৰু মাংস কটাৰ লগত যিসকল ব্যক্তি জড়িত আছিলে তেখেতসকলক অতি সোনকালে এৰেষ্ট কৰিব লাগে আৰু সেই দুইগৰাকী মহিলাক স্বাস্থ্যৰ ব্যৱস্থা কৰিব লাগিব ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগিব আৰু ইয়াত যিখিনি মানুহে আজি অত বছৰ ধৰি এইখিনি কাৰ্য চলাই আছে এইখিনি বাধা কৰাৰ ক্ষেত্ৰতে বা মানা কৰাৰ ক্ষেত্ৰতে এই মহিলাগৰাকীৰ ওপৰত ঘপিয়াই হত্যা কৰিব চেষ্টা চলাইছে তো এইটো আমি গৰিহণা দিছোঁ আৰু অতি সোনকালে যিসকল ব্যক্তি জড়িত আছিলে তেখেতসকলক কৰায়ত্ব কৰিব লাগে বুলি আমি অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ আৰু স্থানীয় ৰাইজ তেখেতসকলক দাবী জনাইছে যে এই মানুহগৰাকী ইয়াৰ পৰা উঠাই খেদি দিব লাগে বুলি কৈছে হয়নে ৰাইজ কেন্দ্ৰীয় চৰকাৰে গো মাংস নিষিদ্ধ কৰাৰ পিছত বৰাক আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ এই দুই অপ্ৰীতিকৰ ঘটনা সংঘটিত হ'ল প্ৰশ্ন হয় ইয়াৰ বাবে দায়ী কোন মুখলেছুৰ ৰহমান শিলচৰ আৰু আমিৰ খান বিশ্বনাথ চাৰিআসাম টপ